Hello friends, welcome to Bhadra Academy and আজি আমি আপনাৰ ওচৰত again এটা current affairs related এটা topic এটা লৈ আনিছো আপোনাৰ লগত আৰু ইয়াতে recently যদি আমি চাওঁ তো নিউজত K4 ballistic missile নিউজ এটা আহিছিল and ইয়াতে আমি চাব পাৰো নিউজত আহিছে যে India have successfully tested the K4 nuclear capable ballistic missile from INS 𝗕𝗏𝗏𝗧 ঠিক আছে সো INS 𝗕𝗏𝗏𝗧 ইণ্ডিয়াৰ সেকেন্ড নিউক্লিয়াৰ সাবমেৰিন হয় এটো ইয়াতে ফটোগ্ৰাফত আমি চাব পাৰো right so comment section में तुम्हारे को कोबा जे इंडियार फर्स्ट न्यूक्लियर सबमेरिन तार नाम की है right so comment section में देखो कोबा and 29th नवंबर ये तो न्यूज़ है 29th नवंबर 2024 K4 मिसाइल जो न्यूक्लियर केपेबल मिसाइल है that is tested successfully so हमें successfully आते हैं हमें साव पारो that हमें ये बैलिस्टिक मिसाइल तो INS 𝗕𝗏𝗏𝗧 पूरा टेस्ट करिसो यार रेंज আছে up to 3500 kilometers right so तारपिছত যদি আমি চাব পাৰো তো অলপ ডিটেইলস যদি আমি চাও তো अबाउट द K4 मिसाइल यार रेंज तो 3500 किलोमीटर হয় আর আমি গমে পাইছো যে ইট ইজ আ সাবমেরিন লঞ্চড ব্যালিস্টিক মিসাইল SLBM হয় আর ডেভেলপ কৰিছে DRDO আৰু বেসিক্যালি এটো কি হয় ইট ইজ আ টাইপ অফ অগ্নি 3 মিসাইল অগ্নি 3 মিসাইলৰে এটো ভেৰিয়েন্ট হয় এন্ড ইয়াৰ ৰেঞ্জ তো 3500 কিলোমিটাৰস হয় ইয়াৰ যেটো লেন্থ হয় দ্যাট ইজ 12 মিটাৰস লং ৰাইট আৰু 12 মিটাৰস লং হৈ পেলাই এটো 17 টনস অফ weight হয় ৰাইট আৰু যদি আমি চাও তো 2 टन और ये तो पेलोड লৈ যাব পাৰে पेलोड মানে এটো ওয়ারহেড হয় যেটো বম লৈ যাব রাইট সো 2 टन লৈকে বম লৈ যাব পাৰে আপ টু 3500 কিলোমিটাৰস এন্ড ইয়াতে সবতকে ইম্পর্টেন্ট ফিচার এটো হয় যে ব্যালিস্টিক মিসাইলত এটো জিপিএস এনেবল কৰা গৈছে আৰু জিপিএস তো যেটো হয় জিপিএস ৰ পৰা আমি একুৰেসি তো আৰু বঢ়াব পাৰো ক্লিয়ার আছে তো বস্তু সো মিড এয়ার নেভিগেশন আমি ইয়াৰ পৰা কৰিব পাৰো এন্ড ইয়াতে কি আছে ইট ইজ হ্যাভিং আ টু স্টেজ সলিড ফিউল রকেট ইঞ্জিন দুটা স্টেজ সলিড ফিউল রকেট ইঞ্জিন ইয়াতে আছে রাইট so therefore ekhini details hoy gol about the missile and yar pora etia ki hoy goise India have got a cutting edge right aru ami jetu hoy amar range with the submarine launch missile jetu hoy range amar pai goisu basically yar agoteo amar so eta missile asile that was the K15 missile K15 missile was a short range ballistic missile aru short range ballistic missile range asile 750 kilometers lage eta inner circle ote dekha pobe right but K15 missile aru eta naam asile so comment section e to muk janaba je K15 মিসাইলৰ বেলেগ নামটো কি হয় সো জাস্ট ফৰ কম্পাৰিজন আমি এটো চাব পাৰো যে এটো হিউম্যানৰ হাইটৰ মিসাইলটো ইমান ডাঙৰ হয় এন্ড প্যাৰেলালি এতিয়া K4 মিসাইল যেতিয়া আমি টেষ্ট কৰি ললো তো আমাৰ ৰেঞ্জ এতিয়া বাঢ়ি গৈছে আৰু ৰেঞ্জত আমি চাব পাৰো চাইনা আৰু পাকিস্তান আৰামছে এই ৰেঞ্জৰ ভিতৰত আহি যায় ৰাইট সো উইথ দিস আমি যিবিলাক আমাৰ মানে এডভাৰ্সাৰিজ আছে এডভাৰ্সাৰিজক আমি এটা মেসেজ দিছো যে এতিয়া ইন্ডিয়া হ্যাজ বিকাম মোর স্ট্ৰংগাৰ আৰু এতিয়া ইন্ডিয়া ক্যান ৰিটেলিয়েট ইন আ বেটাৰ ৱে ৰাইট সো देयरफॉर with this topic আমি সামৰিছো and I hope that বুজি পাইছা তোমালোকে কিবা ডাউট থাকিলে definitely comment section ত জনাবা thank you so much